আজি আপোনালোকক স্বাগতম জানাইছো বৰফৰ ৰাজধানী একোটিয়া চহৰত। ইয়াৰ তাপমান জোখা হৈছে -70°C। এই ঠাই সম্পৰ্কে বিশেষ গৱেষণা কৰি অহা সত্ত্বেও মই ইয়াত আহি ভৰি ৰখা সময়ত মোৰ মনত হৈছে যে মই বৰফৰ নৰকত আহি উপস্থিত হৈছোঁ। মোৰ ছানগ্লাছে বৰফে আগুৰি ধৰিছে। মই চাৰিওফালে অন্ধকাৰ অন্ধকাৰ যেন দেখিছোঁ। Воздух -47°C। আমি এতিয়া এই গাড়ীখনেৰে আমাৰ বৰফৰ সাম্ৰাজ্যৰ পৰা হোটেললৈ যাওঁ। তাই কৈছে যে এই ঠাইখিনিৰ লগত বাহিৰৰ বিশ্বৰ একো মিল নাই। ইয়াত আমাৰ শ্বাস নিশ্বাস লোৱাটো বহুত কষ্ট হৈছে। আমাৰ অনবৰত কাহ উঠি আছে। ইয়াৰ বাসিন্দাসকল জীয়াই থাকে কেনেকৈ? আমাৰ টেক্সি ড্ৰাইভাৰে কৈছে যে ইয়াৰ বাহিৰত 15 মিনিট খোজ কাঢ়িলে হাততে কাটা দিয়াৰ নিচিনা হয় আৰু হাতে কাম কৰা নহয়। তাই কৈছে যে তাইৰ হাতটো প্ৰচণ্ড যন্ত্ৰণা কৰিছে। ঠাণ্ডা কবলত তাইৰ হাতখন যেন কাম নকৰা হৈছে। এই ড্ৰাইভাৰজনে আমাক সতৰ্ক কৰিছে যে আমি 1 ঘণ্টা সময় বাহিৰত খোজ কাঢ়িলে আমাৰ কি অৱস্থা হ'ব পাৰে। যিয়ে হওক, আমি হোটেলত আহি প্ৰৱেশ কৰিলোঁ। হোটেলত প্ৰৱেশ কৰি আমাৰ গাটো অলপ গৰম কৰিলোঁ আৰু আমাৰ তাপমান চেক কৰিলোঁ। আমি আমাৰ লাগতিয়াল গৰমদায়ক কাপোৰ পিন্ধি লৈছোঁ আৰু এতিয়া আমি ৰেডি বাহিৰলৈ ওলাবলৈ। ইয়াৰ দৰ্জাসমূহত 3টা দৰ্জা লগোৱা থাকে। প্ৰথম দৰ্জা আৰু এইটো হৈছে 2nd দৰ্জা। তাই বৰ্তমান খুলি আছে। আৰু এটা দৰ্জা আছে সন্মুখত, এইটো হৈছে 3rd দৰ্জা। তেওঁলোকৰ এই দৰ্জাখিনি দিয়াৰ কাৰণ হৈছে যাতে বাহিৰৰ ঠাণ্ডা হাৱাবিলাক ভিতৰত সোমাব নোৱাৰে আৰু ভিতৰৰ পৰিস্থিতিটো গৰম কৰি ৰাখে। এতিয়া আমি গৈ আছোঁ বৰফত অলপ সময় খোজকাঢ়িবলৈ। ইয়াৰ প্ৰত্যেকটো খটখটিতে কাৰ্পেট বিচোৱা থাকে যাতে মানুহ পিছলি নপৰে। যেতিয়া বৰফ হৈ যায় তেতিয়া খটখটিবোৰ পিছল হৈ পৰে আৰু যাতে খোজকাঢ়োঁতে মানুহবোৰ পিছলি নপৰে সেইকাৰণে ইয়াত কাৰ্পেট দিয়া থাকে। আপোনালোকে জানি অবাক হ'ব যে ইয়াত 3 লক্ষৰো অধিক বাহনে বাস কৰে। ইয়াত বৈদ্যুতিক খুঁটাবোৰ বৰফে আগুৰি আছে। এইফালে এইটো চিটো কাৰ্পেট দিয়া আছে। এইফালে চাওক, এচিসমূহ সম্পূৰ্ণ বৰফেৰে আগুৰি গৈছে। তাইৰ চকুৰ পতাতে বৰফে জমিবলৈ ধৰিছে আৰু তাইৰ চুলিখিনি যেন বৰফে আগুৰি ধৰিছে আৰু টান হ'বলৈ ধৰিছে। ইয়াত প্ৰচণ্ড ঠাণ্ডা। আমি অলপ সময় পিছত আমাৰ হোটেললৈ ঘূৰি যাম। ইয়াত 1 ঘণ্টা সময় বাহিৰত খোজকাঢ়িলে কি অৱস্থা হ'ব সেইটো আমি কালিৰ এপিছ'ডত আপোনালোকক দেখাম। থেংক ইউ।